Otono populi chuno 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 chuno

ৰছী নাখোৱা চচন থুথু লাগিছিল নেকি ৰ ৰছী এতিয়া নহয় অলপ পিছত অলপ পিছত অলপ পিছত শুনো এতিয়া নহয় এতিয়া নাযাওঁ অকণমান পিছত আমি খাই লওঁ দাদাই ৰছী বনাই চিনো আমি খাই লওঁ ভা পিছি আহা নহয় এতিয়া নহয় Oh. Hello friends, good morning. আপোনালোক সকলোকে নতুন এটা ব্লগলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ আজি হৈছে সোতৰ ফেব্ৰুৱাৰী আৰু এতিয়া সময় হৈছে দিনৰ চাৰে বাৰটা বাজিছে আৰু মই আহিছোঁ মন্দিৰৰ পৰা কাৰণ আজি হৈছে আমাৰ এনিভাৰ্চেৰী আজি আমি চাৰিবছৰ বিবাহিত জীৱন সম্পূৰ্ণ কৰিলোঁ আমাৰ চাৰি বছৰ হ'ল গতিকে আমি ৰাতিপুৱাই আজি মন্দিৰলৈ গ'লোঁ আৰু জাষ্ট মন্দিৰৰ পৰা আহি পাইছোঁহি আৰু মানুহজন বাহিৰে বাহিৰে গুচি গ'ল মোক ঘৰত থৈ পেলাই কাৰণ যিহেতু তেওঁৰ অফিচ আছে সেইকাৰণে আৰু এইবাৰ এনিভাৰ্চাৰীটো আমাৰ কাৰণে খুব মানে বেলেগ কিবাৰতকৈ অলপ বেছিয়ে স্পেচিয়েল হয় কাৰণটো আপোনালোকক ক'ম মই অলপ পাছত কি হ'লচোননো মই মেখেলা চাদৰ ধৰণৰ পিন্ধা দেখিলে সিহঁতে এনেকুৱা কৰে কি হ'ল অঁ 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 আমি আচলতে প্ৰত্যেকবাৰ এনিভাৰ্চাৰীতে আমি শিৱ মন্দিৰলৈ যাওঁ কাৰণ আমাৰ বিয়া গুৱাহাটীত এটা শিৱ মন্দিৰত হৈছিলে এতিয়া আমি মানে প্ৰথম বিয়া হওঁতেই ভাবি থৈছিলোঁ আৰু যিহেতু আমাৰ বিয়া শিৱ মন্দিৰত হৈছিলে সেইকাৰণে আমি যিমান দিনলৈকে গুৱাহাটীত থাকোঁ প্ৰত্যেক বছৰে সেইটো শিৱ মন্দিৰতে আমি গৈছিলোঁ এনিভাৰ্চাৰীৰ দিনা যিহেতু আমি গুৱাহাটীত নাই কোকৰাঝাৰ আহিলোঁ গতিকে আমাৰ যোৱা বছৰটো ইয়াত মিছ হৈ গ'ল কাৰণ আমি প্ৰথম প্ৰথম আহিছিলোঁ সেই বছৰ আমি ইমান চিনিও নাপালোঁ সেইকাৰণে থাকি গ'ল ঘৰতে পূজা কৰিলোঁ কিন্তু এইবাৰ যিহেতু আমি গম পালোঁ ইয়াতে বহুত ধুনীয়া এটা শিৱ মন্দিৰ আছে সেইকাৰণে আমি এইবাৰ গৈ আহিলোঁ ৰাতিপুৱাই তালৈ আৰু এতিয়াৰ পৰা ইয়াতে যাম বুলি ভাবিছোঁ কাৰণ এইটো মন্দিৰতো গৈ খুব আমাৰ ভাল লাগিলে আজি মই অকণমান ভিডিঅ' কৰি আনিছোঁ আপোনালোকক দেখুৱালোঁ গম পাইছেই আজি প্ৰথম গৈছোঁ তালৈ খুব ভাল লাগিলে গৈ পেলাই আৰু আমি যাওঁতে ৰাতিপুৱা অলপ কিবা কিবি খায়েই গৈছিলোঁ কাৰণ যিহেতু মোৰ মেডিচিন খাবলৈ আছিলে সেইকাৰণে মই খালী পেটত থাকিবও নোৱাৰোঁ সেইকাৰণে অলপ কিবা খাই গ'লোঁ আৰু আজি এনিভাৰ্চাৰী বুলি ৰাতিপুৱা অকণমান স্পেচিয়েলকৈ বনালোঁ আৰু নহ'লে আমি পুৰি চুৰি ৰাতিপুৱা নাখাওঁৱেই আজিকালি আজি বহুদিনৰ মূৰত খালোঁ তাৰমানে বেলেগবাৰৰ নিচিনা একো নাই বেলেগবাৰে আমি কেক কাটো বা বাহিৰৰ পৰা নানিলোঁ মই নিজে হ'লেও কেক এটা হ'লেও বনাওঁ আৰু ঘৰতে কিবা কিবি বনাই মেলি খাওঁ এইবাৰ সেইটোও নাই তথাপিও কিন্তু এইবাৰ আমাৰ এনিভাৰ্চেৰীটো বহুত খাচ হয় তাৰ কাৰণটো মই কৈ আছোঁ আপোনালোকে গম পাব অলপ পাছত অকণমান অপেক্ষা কৰক মই কাপোৰ কানিকেইটা সলাই লওঁ আৰু এটা কথা মোক মানুহজনে সেইবাৰ জীৱনত প্ৰথমবাৰ এনিভাৰ্চেৰীত এটা গিফ্ট দিছে আৰু গিফ্টটো দেখিলে আপোনালোকৰ হাঁহিয়ে উঠিব চাগে আজিলৈকে মোক একো দি পোৱা নাই এনিভাৰ্চাৰী বুলি মইও নিদিওঁ বাৰু আমাৰ গিফ্ট চিফ্ট দিয়াত ইমান চখ নাই আচলতে মৰমটো থাকিলেই হ'ল আৰু ন তাতকৈ আমি সৰু সৰু কিছুমান বাহিৰত গ'লোঁ অকণমান চাহেই খালোঁ বা বা কিবা খালোঁ তেনেকুৱা টাইপৰ বস্তুবিলাকে আমি দুয়োজনে বেছি ভাল পাওঁ বৰ বেছি দিয়া লোৱাবিলাক ভাল নাপাওঁ যেতিয়া আমাৰ প্ৰয়োজন হয় সেই হিচাপতে আমি বস্তুবিলাক দিয়া লোৱা কৰোঁ এনেকৈ কিবা স্পেচিয়েল অকেজন বুলি ইমান তেনেকুৱা নহয় আৰু আমাৰ চবৰে নিজৰ নিজৰ মনৰ কথা আচলতে এইটো কোনে কেনেকৈ ভাল পায় কিন্তু এইবাৰ তেওঁ মোক কিবা এটা দিছে কিন্তু বস্তুটো দেখি মানে কিন্তু বস্তুটো আচলতে খুব হাঁহি উঠাবিধৰ মই অলপ পাছত দেখুৱাওঁ মই পেকেট খোলাই নাই মই কাপোৰ কানিকেইটা সলাই পটককৈ কিবা এটা খাই লওঁ যথেষ্ট ভোক লাগিছে তাৰপাছত আকৌ লগ পাই আছোঁ হেল্ল' ফ্ৰেণ্ডছ মই আজৰি হৈ আহিলোঁ কাপোৰ কানি সলালোঁ অলপ ফ্ৰেছো হ'লোঁ আৰু এয়া এতিয়া কমলা খাবলৈ লৈছোঁ খায়ো থাকিম লগতে আপোনালোকৰ লগত কথাও পাতি থাকিম আৰু মই অলপ আগতে কৈছিলোঁ যে এইবাৰৰ এনিভাৰ্চেৰীটো খুবেই বেছি স্পেচিয়েল হয় তাৰ কাৰণটো মই এতিয়া ক'বলৈ ওলাইছোঁ আপোনালোকে অলৰেডি বহুতেই গম পাইছে চাগে কথাটো আমি দুজন মা দেউতা হ'বলৈ ওলাইছোঁ মোৰ আগৰ ব্লগবিলাক চাই আৰু মাঘৰ বিহুত মই যিটো ভিডিঅ' দিছিলোঁ সেইটো চাই বহুতেই অলৰেডি গম পাইছে মোক বহুতে সুধিছিলেও কথাটো কিন্তু আচলতে কিছুমান কথা সঠিক সময় নহালৈকে ক'বলৈ অলপ অসুবিধা হয় আপোনালোকে বুজি পাইছেই চাগে সেইকাৰণে মই ইমান দিন ডাইৰেক্টলি কথাটো কোৱা নাছিলোঁ কিন্তু এইবিলাক কথা আচলতে লুকাই নাথাকে ধৰা পৰিয়েই যায় সেইকাৰণে আজি যিহেতু এতিয়া লাহে লাহে ক'ব পৰা হৈছে কথাটো সেইকাৰণে ভাবিলোঁ আজিয়ে কৈ দিওঁ আৰু আজি সেইকাৰণে মই নিজে আপোনালোকক কৈছোঁ যে সঁচাকৈ হয় আমি আমি মা দেউতা হ'বলৈ ওলাইছোঁ আমাক পৰিয়াললৈ নতুন কোনোবা আহিব অতি সোনকালে আমাক আশীৰ্বাদ কৰিব যাতে আহিবলগীয়া আমাৰ দিনবিলাক ভালেৰে যায় ভালে ভালে চব কামবিলাক হৈ যায় অকলে আছোঁ সেইকাৰণে বহুত কিবা কিবি চিন্তাও হয় ভয়ো লাগে অলপ কাৰণ মাহঁত বহুত দূৰত থাকে পটককৈ এতিয়া আহোঁ বুলি ক'লে আহিব নোৱাৰে সেইকাৰণে যিমান পাৰোঁ সিমান চম্ভালি আছোঁ নিজকে সাৱধানে আছোঁ আৰু বহুতেই মানে ভাবে আৰু যিহেতু আমাৰ ঘৰত কুকুৰ আছে চুনু আৰু তেদি আছে সেইকাৰণে বহুতেই মোক কৈছে অলৰেডি আৰু হয়তো বহুতে ক'ব কিন্তু বৰ বেছি তাহাঁতৰ কথা ক'লে আচলতে মোৰ বেয়া লাগে কাৰণ তাহাঁতকো মই একদম নিজৰ সন্তানৰ নিচিনাকৈ তুলিছোঁ বহুত মৰমৰ হয় তাহাঁতি যিমানখিনি সাৱধানতা ল'ব লাগে আমি লৈ আছোঁ আমি জানো সেইখিনি তাৰপাছত আৰু খুব বেছি ইমানো বেছি মানে ছেপাৰেটকৈ থাকিব নোৱাৰি কাৰণ কি ক'ম আৰু বুজি পাইছে চাগে আপোনালোকে কাৰণ তাহাঁতিও আমাৰ ঘৰৰ সদস্যই হয় আমাৰ এইটো খবৰ আচলতে সকলোৰে কাৰণে স্পেচিয়েলেই হয় সকলোৰে নিজৰ জীৱনত চবতকৈ ভাল লগা এটা সময় হয় গোটেই পৰিৱেশটোৱে গোটেই ঘৰখনেই বেলেগ হৈ যায় আচলতে এইটো খবৰ শুনাৰ লগে লগেই গাটো মাজতে বহুত বেয়া আছিলে মোৰ আগৰ ভিডিঅ'বিলাক চাই আপোনালোকে গম পায়েই মই কেইবাটাও ভিডিঅ'ত কৈছোঁ মোৰ গাটো ভাল নহয় ভাল নহয় সেইকাৰণে ভিডিঅ' বনোৱা নাই এইটো সময়তে আচলতে এইটো সময়ত আচলতে প্ৰায়বিলাকৰে হয় খাব নোৱাৰি বা কিবাকিবি দুৰ্বল দুৰ্বল লাগে বহুত কিবাকিবি হৈ থাকে মোৰো হৈ আছে সেইকাৰণে মই আজিকালি ৰেগুলাৰ ভিডিঅ'ও দিব পৰা নাই চলি আছোঁ যেনে তেনে আৰু এতিয়া ভগৱানৰ কৃপাত লাহে লাহে অকণমান ভাল পোৱা হৈছোঁ আৰু আজিৰ এনিভাৰ্চেৰীটোত এইবাৰৰ মই কৈছিলোঁ যে এইবাৰ আমাৰ কেক এটাও নাই কেক কিয় নাই মানে মই খাব নোৱাৰোঁ বৰ্তমান মোৰ বহুত কিবা কিবি ৰেষ্ট্ৰিকশ্যন চলি আছে মই গোন্ধ পালেই কিবাকিবি হৈ যায় সেইকাৰণে এইবাৰ আমি কেকো অনা নাই আৰু এনেই আগতেতো ঘৰত হ'লেও কিবা কিবি একদম ভালকৈ বনাই মেলি খাওঁ এতিয়া কিন্তু এইবাৰ আমি কি কৰোঁ নাজানো এতিয়াতো দিনত একোৱেই নহয় বাৰু মানুহজন অফিচলৈ গ'ল আৰু ৰাতিলৈও কিবা কৰোঁ নে নকৰোঁ নাজানো চব মোৰ মানে মনটোৰ ওপৰত ডিপেণ্ড কৰে মই খাব পাৰিম নে নোৱাৰিম কেনেকুৱা কি হ'ব সেইকাৰণে এতিয়াই গম নাপাওঁ কি কি আমাৰ আয়োজন কিবা আয়োজন হ'বনে নহয় যদি হয় ভাবিছোঁ বাহিৰত বহুদিন যোৱাও নাই বাৰু বাহিৰত খোৱাটোও ভাল নহয় এতিয়া খাব পৰাও নাছিলোঁ ইমান দিনে কিন্তু যদি আজি পাৰোঁ এপাক গৈ চাম কিবা যদি খাবলৈ মন যায় অকণমান খাই আহিম বুলি ভাবিছোঁ আজি চাওঁ কি হয় আপোনালোকক দেখুৱাই থাকিম আৰু কিছুমান সময়ত আচলতে এনেকুৱাও হৈ থাকে গাটো ইমান বেয়া লাগি থাকে কোনোবাই মেছেজ দিলেও বা ফোন কৰিলেও মই ৰিচিভ কৰিব নোৱাৰোঁ মেছেজৰ ৰিপ্লাইটো দিবলৈও খুব এলাহ লাগে কাৰণ মই বেছিভাগ সময় আচলতে শুয়ে থকা হয় এতিয়াহে দুদিনমানৰ পৰা অকণমান মই এটা দুটা কাম কৰিবলৈ লৈছোঁ গতিকে আপোনালোকে বেয়া নাপাব মই কাৰোবাক হয়তো ৰিপ্লাই কৰিব নোৱাৰিবও পাৰোঁ মই বেছি সময় মানে আজিকালি ফোনটো চাইলেণ্ট কৰি পেলাই শুই থাকোঁ তেনেকুৱা হয় মাহঁতে কেতিয়াবা ফোন কৰিলেও নাপায় মানে মাহঁতে আগতে কৈ থোৱা আছে কাৰণে গম পায় আৰু টেনশ্যন নলয় হয়তো সেইকাৰণে মই কাৰোবাক মেছেজৰ ৰিপ্লাই নিদিবও পাৰোঁ আজিয়ে মই ভিডিঅ' কৰি মই চব কথা কৈ দিছোঁ গতিকে আপোনালোকে এতিয়াৰ পৰা গম পালেই কথাটো আৰু এটা কথা ক'বলৈ মন গৈছে আজি কৈয়ে দিছোঁ এইটো লগতে একচুৱেলি আমি ইয়াত মাটি অকণমানো কিনিলোঁ ডিচেম্বৰতে হৈ গ'ল তথাপিতো আমাৰ অকণমান কাম আছিলে জানুৱাৰীত খতম হৈছে গতিকে আমি অতি সোনকালে নিজৰ ঘৰ বনাই আছোঁ বেছিদিন নাই আৰু ভাড়াঘৰটোৰ পৰা মুক্তি পাবলৈ গতিকে সেইটো এটা ভাল খবৰ কাৰণ নিজৰ ঘৰটোৰ সমান আচলতে শান্তিৰ জেগা ক'তো নাই বহুত বছৰ থাকিলোঁ ভাড়াঘৰত আৰু নোৱাৰি আৰু বহুত কষ্ট পালোঁ যিমান ভাল ৰুমত থাকিলেও আচলতে ভাড়া সদায় ভাড়া ঘৰেই হয় গতিকে সেইটো দিন আমাৰ আঁতৰিবৰ কাৰণে বেছিদিন নাই আৰু আৰু এতিয়া মই দেখুৱাম আজি মোৰ মানুহজনে কি গিফ্ট দিছে আপোনালোকে নাহায়ো খালি চেণ্ডেল আপোনালোকক কোনোবাই বাৰু এনিভাৰ্চাৰীত চেণ্ডেল গিফ্ট দিছেনে নাই ক'বচোন মোকে আজি চেণ্ডেল এযোৰ গিফ্ট দিছে মোৰ মানে চেনেল এযোৰ দৰকাৰ হৈও আছিলে বাৰু মই কৈছিলোঁ দিয়ক চেনেল এযোৰ দৰকাৰ হৈছে বুলি কাৰণ মোৰ যিযোৰ চেনেল আছিলে চুনুহঁতে আধাই আধি খাই চেছ কৰিলে ইহঁতি চব বস্তু খাই পেলাই খুব দিগদাৰ হয় সেইকাৰণে তেওঁ আজি কি বা মন গ'ল নিজে নিজে আমি যেতিয়া মন্দিৰৰ পৰা আহিছিলোঁ আহোঁতে নিজে দোকানত সোমোৱাই পেলাই মোৰ সতুৱে পচন্দ কৰাই পেলাই নিজে নিজে লৈ আহিছে আজি এনিভাৰ্চ আৰু ভাবিছোঁ এতিয়া অকণমান ৰেষ্ট লৈ লওঁ কাৰণ আজি ৰাতিপুৱাৰ পৰা ঘূৰি ফুৰা হৈছে গতিকে ভাগৰ লাগিছে ৰাতিলৈ কি কৰোঁ কি নকৰোঁ আপোনালোকক দেখুৱাই যাম চ' আপোনালোকে ব্লগটো চাই থাকিব শেষলৈকে হাই এতিয়া ৰাতি সাতটা বাজিলে আৰু আমি অকণমান ওলাই গ'লোঁ যাওঁ নাযাওঁকে ওলাই গৈ অকণমান কিবা খাই আহিলোঁ অকণমানেই খাইছোঁ দুইজনে দুইটাই ভাগ কৰি পেলাই খালোঁ মই বেছিকৈ খাব পৰা নাই আৰু ৰাতিলৈ একো নাখাওঁ তাতে খাই আহিলোঁ ৰাতিলে একো নাখাওঁ মানে স্পেচিয়েল একো নাখাওঁ শুদা অকণমান ভাত খাম চাগে পানী দি পেলাই মই আজিকালি অকল পানী ভাতেই খাব পৰা হৈছোঁ বেলেগ একো তেনেকৈ খাব নোৱাৰোঁ যিহেতু সেয়েহে এতিয়া আৰু বিশেষ একো নাই ৰাতি অকল পানী ভাত খাম আৰু শুই যাম সেইকাৰণে দিনৰ বিশেষ ব্লগটো ইয়াতে শেষ কৰিলোঁ আশা কৰোঁ আপোনালোকে চাই ভাল পালে আৰু আকৌ কৈছোঁ আমাক আশীৰ্বাদ কৰিব আমাৰ যাতে আহিবলগীয়া দিনবিলাক ভালেৰে যায় আজিলৈ ইয়াতে শেষ কৰিছোঁ ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব আৰু যদি আপোনালোক কোনোবা মোৰ চেনেলত নতুন হয় তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব বুলি আশা কৰিলোঁ বেলেগ বেলেগ ভিডিঅ' লৈ আহি থাকিম সোনকালেই তেনেহ'লে আজিলৈ ইমানতে শেষ কৰিছোঁ বাই বাই